Hello everyone! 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 মানে জুস দুটা আছিলে জুস মানে এনেকা খৰু খৰু জুস মানে কেতিয়াবা কেতিয়াবা খাই থাকো মানে বহুত বেছি গাটো বেয়া লাগে ন কেতিয়াবা এনে খোৱা যায় আমাৰ এমো খায় আৰু এখানে তাকু এটা দিছো মানে আজিকালি কি কৰিলে এই প্লাষ্টিকৰ পাইপ নিদিয়ে মানে এইবিলাক যে ষ্ট্ৰবিলাক প্লাষ্টিকৰ নিদিয়ে কাগজৰ দিয়া হল সেইটো কাৰণে মানে ইমান দিগদাৰ হয় ফুটাটো মানে কুমাই কৈছিলে গুটে দাদা কি যে কৈ থাকে এতিয়া গুটে ইয়াতে আহিলো আৰু মায়ে কিবা কিবি দিও পঠাইছিলে মানে আধা জিখিনি মাহতে মানে কামপুৰ মাহতে খাই হেখিনি তাত থৈছো আৰু মই ইয়াত খাব লাগিখিনি লৈ আহিছো আজি হল নেক্সট ডে আৰু কালি মানে বিনি ভিতৰটো কন্টিনিউ কৰিব নোৱাৰিলে তাই গাটো মানে বহুত বেয়া হৈ গল মই আজি আছো তাই ৰুমত কমটো পাইছে তাই ৰাতি কালি গাটো ইমান বেয়া হল তাই বেছৰি হৈ গল হঠাৎ জ্বৰ হৈ গল তাই জ্বৰ কা এই অৱস্থাই আনাকে মুখে মাৰিলে খোপা ধৰা হৈ আছে কথা ক'ব নোৱাৰি তাই গাটো পূৰা গৰম একো নহৈছিলে কথা ক'ব নোৱাৰা অৱস্থা হৈছে হঠাৎ কাইলৈকে ঠিকেই আছিলে আগবাৰলৈকে ঠিকেই আছিলে তাৰপিছত মানে আবেলি লাহে লাহে গাটো বেয়া হৈ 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 ৰাতি মানে বেছি হৈ গৈছিলে আকৌ ঔষধ চৌষধ খোৱাৰ পিছতহে অলপমান কমিছে টাইম লাগিব তুমি যাবা আগে ন মই যাম বাৰু একো নাই মই যাম নাই একো নাই একো নহয় দে কথা নহ'ব কিয় কথা হৈছে যাব লাগিছো দেই বেছি কথা ক'ব নোৱাৰে মনটো একেবাৰে ভাল নহয় আৰু মানে কি হ'ল যোৱাকালিতো দাদাক লৈ আহিছিলোঁ আপোনালোকে দেখিছিলে লৈ আহিছিলোঁ ভাড়া ৰুমলৈ আমাৰ ৰুমটো চাব বুলি আৰু বেচাৰটো মানে শান্তিয়ে নাপালে হঠাৎ মোৰ জ্বৰ হ'ল হঠাৎ মই একে মূৰ দাঙিবই নোৱাৰা হ'লোঁ তাক আনকি মই ভাল ইমান দিনৰ পিছত আহিছিলে আৰু আজি সি ৰিটাৰ্ণ হৈছে আৰু এইটো ভিডিঅ' আপোনালোকে দেৰিকৈ পাইছে যিসকলে দাদাৰ চেনেলত কুলদীপ চৌধুৰী ব্লগত অলৰেডি চালেই গোটেইখিনি গম পালেই বাৰ্থডে ব্লগৰ পৰা আদি কৰি যোৱাৰ দিনালৈকে কথা ক'ব নোৱাৰে একদম ভাল হৈ আহিব লাগিব ওলাইছে টোপোলা নাডাঙিবা মই লাগিম ফেন বন্ধ কৰি দিওঁ ফেনখন বন্ধ কৰি দিওঁ অৱস্থা বেয়া মাত মিলাই মাহঁতৰ লগত যাবলৈ ওলাইছোঁ নিবলৈ আহিছে তেওঁ দুদিনমান থাকিব চুবা মোক আগত ভাল পালে যাব ওলাইছে সোনকালে সুস্থ হৈ আহক তুমিও সুস্থ হৈ থাকা সকলোৱে আশীৰ্বাদ ক'ব দে ইমানটো ভালে যাব এইটো ভাইৰেল জ্বৰ এইটো ছিজনত হয় গতিকে মোৰ বিশ্বাস সোনকালে ভাল হৈ যাব মানুহে ক'ব তুমি ট্ৰিটমেণ্ট কৰিব নোৱাৰা বুলি মোক পঠিয়াই দিছা বুলি ক'ব কোৱা মই ভিডিঅ'ত কৈছোঁ নহয় তোমাৰ ভিডিঅ'তে কৈছা মোৰ ভিডিঅ'ত নাই সেইটো কণ্ডিশ্যনটো আৰু মোৰ যিহেতু ভৰিৰ প্ৰব্লেম এতিয়াও সম্পূৰ্ণ ভাল পোৱা নাই গাটো মোৰ কালিৰ পৰা মানে মানে গাৰ বিষ অকণমান আগতীয়া লক্ষণ দেখা দি আছে
গতিকে আমাৰ দুইটা পৰিব লাগিলে বহুত কষ্ট হ'ব। তাতে মাহঁতে বিচাৰিলে অলপ দিন তাই তাঁতত থাকক বুলি, আৰু মই সিমানখিনি হয়তো মাহঁতে যিমানখিনি কেয়াৰ ল'ব পাৰে সিমানখিনি মই ল'ব নোৱাৰিম, সেইটোৱে কাৰণ আৰু, বেলেগ কাৰণ একো নাই। আজি অৱশ্যে আমি ডক্টৰৰ তাত আজি যোৱা কথা আছিলে, কিন্তু আজি ভাটিবেলা ডক্টৰত যোৱা কথা আছিলে, কিন্তু মাহঁতে বাই বাই।